আপোনালোকে জানে আমাৰ প্ৰাণৰ শিল্পীজনে কিন্তু ৰাজনীতিক প্ৰত্যক্ষভাৱে প্ৰশ্ৰয় দিয়া নাছিলে, ৰাজনীতি ভাল নাপাইছিলে। সেইকাৰণে মন্ত্ৰী MLA সকলক এখন পাপৰৰ লগত তুলনা কৰিছিলে। এখন পাপৰ, আমি দৰকাৰ হ'লে পাপৰখন ধুনীয়াকৈ ৰাখিব পাৰোঁ, দৰকাৰ হ'লে এনেকৈ মুঠি মাৰি ভাঙি পেলাব পাৰোঁ, হয়নে? আৰু জুবিন গাৰ্গ হ'ল এটা জ্বলন্ত সূৰ্য। এই জুবিন গাৰ্গৰ লগত পলিটিক্স কৰি লাভ নাই, হয়নে? জুবিন গাৰ্গে পলিটিক্স নিবিচাৰে আৰু জুবিন গাৰ্গৰ লগত যাতে কোনেও পলিটিক্স কৰিবলৈ চেষ্টা নকৰে। যিসকলে পলিটিক্স কৰিবলৈ চেষ্টা কৰে সূৰ্যৰ ওচৰলৈ গ'লে কি হয়, একেবাৰে ধপাত হৈ যায়। গতিকে সেইটো যাতে কাহানিও তেওঁলোকে নকৰে। তেখেতে কৈয়ে গৈছিলে সৌ সেইদিনা, কি কৈছিলে, ইটো অকণমান দিব নেকি? মই গীত এটা বেলেগ গাম, কিন্তু এইটো পটকৈ মুখলৈ আহিছে। তেখেতে কৈছিলে, পলিটিক্স নকৰিবা বন্ধু, পলিটিক্স নকৰিবা বন্ধু। একেলগে সকলোৱে যদি কৰি যায় ন, পলিটিক্স নকৰিবা বন্ধু, পলিটিক্স নকৰিবা বন্ধু। দুবেলা দুসাঁজি ভাত কুটি কুটি খাওঁ, পলিটিক্স নকৰিবা বন্ধু, পলিটিক্স নকৰিবা বন্ধু। জাতিৰ মাটিৰ গীত গুণগুণাওঁ, পলিটিক্স নকৰিবা বন্ধু, পলিটিক্স নকৰিবা বন্ধু। পাপৰ হে মাত্ৰ দেখিবলৈ খাদ্য, আচলতে শব্দ। ক্ষমতাৰ জোৱাৰত আমি আছো মুগ্ধ, জাগ্ৰত জনতাক কৰি দিশ ভ্ৰষ্ট। শুনিবলৈ ভাল হেণ্টাদাৰ, পলিটিক্স নকৰিবা বন্ধু, পলিটিক্স নকৰিবা বন্ধু। জাতিৰ মাটিৰ গান গুণগুণাওঁ, পলিটিক্স নকৰিবা বন্ধু, পলিটিক্স নকৰিবা বন্ধু। দুবেলা দুসাঁজি ভাত কুটি কুটি খাওঁ, পলিটিক্স নকৰিবা।